হয় ষ্টুডেণ্টসকল আপোনাক নাযাব দেই কথা পাতিম এয়া গোটেই টুলস নয় এইবোৰ আমাৰ খুব দরকার নাই এক্সো ব্লেডৰ হয় হয় এইবোৰ আমাৰ এতিয়া অলপ চিনাকি চিনাকি লাগিছে চশমা তশমাবোৰ দেখিছোঁ যে নাই এইবোৰ মেচিনটো দেখিলে ভয় লাগে কিবা একেবাৰে আছো হোৱা লাগে সাঁতুৰি পৰা আদি কৰি সাঁতুৰি বোলে দুটা হ'লেও নহ'ব বোলে খুজি আনিছে হয় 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 মেচিন মানে এতিয়ালৈকে মই দেখা মেচিনেই কিমান মোৰ মনতে নাথাকিব ভিডিঅ'টো চালেহে বাৰে বাৰে চাব লাগিব হাইড্ৰলিক ট্ৰেইনৰ দেখিয়ে ইমান ভাল লাগিছে মই কেতিয়াও এনেকৈ নেদেখা যে অলপকে দেখিছোঁ আজি আপোনালোকে ইমান ধুনীয়াকৈ বিৱৰণ দিছে এয়া আপোনালোকৰ ফিটাৰৰ কোৰ্চ কিমান কিমান দিন অঁ দুবছৰীয়া নে হয় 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 বৰ ধুনীয়া এইবিলাক বক্সবিলাক আপোনালোকৰ এই ডিপাৰ্টমেণ্টত ফিটাৰ ডিপাৰ্টমেণ্টত আপোনাৰ কিমান আছে ষ্টুডেণ্ট হয় তেখেতসকলৰ অলপ কথা পাতোঁ হয় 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 নমস্কাৰ আপুনি নহয় ইনষ্ট্ৰাক্টৰ হয় কেনেকুৱা লাগিছে ভাল লাগিছে হয় পৰিৱেশটো বৰ ধুনীয়া পৰিৱেশটো ধুনীয়া আহল বহল নতুন নতুন বুলি ক'লে এনেও ভাল লাগে নহয় হয় আপোনালোকৰ এই আই টি আইখনত সকলো মানুহে সকলো সময়তে প্ৰ'জ কনচ বিচাৰি পায় আপুনি আপোনাক যদি কওঁ আপোনাৰখন এই আই টি আইখন অন্যতকৈ কি বেলেগ বুলি ভাবে আপুনি আপোনাৰ ভাষাৰে কওকচোন মইতো দেখিছোঁৱেই মইতো গম পাইছোঁৱেই ষ্টুডেণ্টৰ কাৰণে ইমান এটা মানে সাংঘাতিক এটা সুবিধা হৈছে নথকা জেগাত এখন খুলিছে মানে ইয়াত বিচৰা সকলোখিনি বস্তু মানে বেলেগ আইডিয়াতকৈ সবখিনি বস্তু ইয়াত পায় মানে গভৰ্ণমেণ্ট আই টি আইবিলাকত যিখিনি বস্তু প্ৰয়োজন হয় প্ৰায়খিনি নাথাকে ইয়াত সবখিনি আছে সেইটোৱে সুবিধা আৰু হয় হয় আৰু আপুনি আশাবাদী নহয় আমাৰ ষ্টুডেণ্টসকলৰ ভৱিষ্যত মানে খুব উজ্জ্বল নহয় জানো হয় আপোনাৰ ভাল লাগিছে হয় আপুনি ক'ৰ পৰা পঢ়া আপুনি মানে আই টি আই হয় কোন চনত কৰা নামটো আপোনালোকক ক'ব আমাৰ ৰাইজক দেই হয় ভাল লাগিছেনে আশাবাদী বৰ ধুনীয়া আপোনালোক বৰ লাকি তাৰমানে কি নতুন বুলি ক'লে শিক্ষকসকলেও খুব জোৰ দিব নহয় আৰু খুব ভাল শৰ্মা ডাঙৰীয়া আৰু তেখেতক সকলো সংগীবৃন্দলৈ বহুত শুভেচ্ছা জনাইছোঁ ইমানটা মানে নথকা জেগাত নহয় জানো আমাক দৰকাৰ এতিয়া আমাক অসমত বহুত ইনষ্টিটিউট পঢ়াশালী শিক্ষানুষ্ঠানৰ খুব দৰকাৰ মানে যিটো হিচাপত হ'ব লাগে পপুলেশ্যন চাই এতিয়া ইয়াৰ পাছত কি নেক্সট লেভেলৰ কি কেনেকুৱা প্লেন আছে জীৱনত খুব ভাল মানে 2025ত আৰু নাই হয় হয় খুব ভাল ভালকে কৰি যাওক দেই শুভেচ্ছা জনাওঁ থেংক ইউ আপোনাৰ নামটো কওক নমস্কাৰ মোৰ নাম শ্ৰী জয়ন্ত দত্ত হয় কেনেকুৱা একদম কেনেকুৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা অনুভৱ কেনেকুৱা ভাল নাই বহুতে ভাল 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 হয় আহিছোঁ এইবছৰ হয় হয় ভাল আহি পিনে ছাৰ বাইদেউসকলৰ পৰা মৰমো পাইছোঁ হয় হয় ভাল ভাল ছাৰ বাইদেউসকল খুব ভাল মই কথা পাতি আপোনালোকেই আচলতে লাকি তাৰমানে কি নতুন বুলি ক'লে সকলোৱে নতুন নহয় জানো
নতুন গাড়ীখনো ভাল লাগে, নতুন ইনষ্টিটিউট এখনো, সকলো নতুন, তাৰমানে ভাল লাগিছে। আৰু ভৱিষ্যত পৰিকল্পনা এতিয়া ভৱিষ্যত মানে ইয়াৰ পৰা ওলাই গৈ ডিপ্ল'মা কৰিম, পলিটেকনিক কৰিম, তাৰপাছত এপেণ্ডিছ কৰিবলৈ এপ্লাই কৰিম। হয়, তাৰ পলিটেকনিকৰ ডিপ্ল'মা কিমান কিমান পলিটেকনিকৰ ডিপ্ল'মা এনেই জেনেৰেলি 3 বছৰ হয়, এতিয়া আমাৰ আইতাৰ পৰা ওলাই গ'লে 2 বছৰ হ'ব বুলি শুনিছোঁ। হয় হয়, এইখন সুবিধাকণ দিছে নহয়, এতিয়া আমাৰ ছাৰে ক'লে নহয়, আজিকালি ITIৰ পৰা IITলৈকে যাব পাৰে। খুব ভাল, ধন্যবাদ, হয় বহুত ধন্যবাদ, শুভেচ্ছা জনালোঁ দেই উজ্জ্বল ভৱিষ্যতৰ বাবে। আপোনাৰ মোৰ নাম, নমস্কাৰ, মানস পাটিল চিং হয়। হয়, কেনেকুৱা লাগিছে? একদম খুব ভাল লাগিছে নহয়, পৰিৱেশটোৱে মোৰে ভাল লাগিছে, তাৰমানে কি এটা নিৰ্জন পৰিৱেশ একদম চিটিৰ মাজতে, ধেমাজিখন আৰু টাউন হৈ থকা নাই, চিটি হৈছে, ইমান ধুনীয়া পৰিৱেশটো নহয় জানো, ডাঙৰ হ'লে ইনষ্টিটিউট ভাল লাগে নহয়, আমি তাৰমানে সৰুৰে পৰা যেতিয়া আমি ডাঙৰ ডাঙৰ ইউনিভাৰ্চিটিবিলাক দেখোঁ, এইখন মানে ইউনিভাৰ্চিটিৰ আকাৰৰ, তাৰমানে গোটেইখিনি যিখিনি নৰ্মছ, মানে ভৱিষ্যত পৰিকল্পনা কি আছে? খুব ভাল, খুব ভাল, উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিলো দেই, হয় ভালকে আগুৱাই যাওক আপোনালোক, খুব খুব ভাল, খুব ভাল আছে। হয় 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 এইটো বৰ ইণ্টাৰেষ্টিং নহয়, এইটো ডিজেল মেকানিকৰ ল'ৰাবিলাকে প্ৰেক্টিকেলি হয় মানে চব গাড়ীয়ে, হয় হয় হয়, ফিয়েটখনো আছে আপোনালোকৰ, এখন গাড়ী প্ৰয়োজন, আমি গাড়ীখন লৈছোঁ, হয় আৰু এখন ভান লাগে, হয় এইটো আমাৰ লোৱা হৈছে, হয় দুটা ৰানিং গাড়ী হয়, হয় প্ৰেক্টিকেল আমাৰ ল'ৰাবিলাকে ইয়াতে কৰে, হয় কৰি আছে নহয়, এতিয়া অলপ প্ৰেক্টিকেল চাওঁচোন। হয় যিহেতু আমাৰ ট্ৰেইনিং ক্লাছ, ট্ৰেইনিং ক্লাছ আপোনাৰ হয় প্ৰডাকশ্যন দুটাই আছে, হয় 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 ট্ৰেইনিঙো হয়, আমাৰ হয় বাহিৰা গাড়ী হ'লেও আমাৰ বনাওঁ, হয় হয় হয়